মই আশা কৰিছিলো কবিতাটোৰ নাম সেই যে হা সিদিনাই তুমি আহিম বুলি কৈছিলা সপোন হা সপোন যেন চিঠিখনত আশাৰে ভৰা সাগৰখনি মেৰাই লৈছিলো মোৰ শীতল দেহাত তুমি তুমি লগা বৰষুণেও চোতালত যেতিয়া পানী তোমা বাঢ়িছিল প্ৰতিবিম্বিত হৈছিল মোৰে আশাৰ তৃষ্ণা ৰৈ আছিলো তোমাৰ মাতৰ স্পন্দনলৈ আছিলো হেঁপাহত চাবলৈ তোমাৰ নয়নজুৰিৰ ভিতৰখন সিদিনা জানা কাৰ্পে ভৰিখনক লাহেকৈ চিকুটিছিল ৰঙা তেজেৰে ভৰিটো অলপকৈ তিতিছিল ভিতা ভৰিখনে বিষটো লুকুৱাইছিল তোমাৰ স্মৃতিয়ে তাক আকৌ টানি আনিছিল আজিচোন আশাৰ উমাল বতাহ বোৱাইছে কিয় জানো মনটোৱে তোমাৰ সপোন দেখাইছে সেই যে সূৰ্যৰ ৰঙাখিনি মোৰ গাল দুখনত উঠ খাইছে তুলিকোচাওচোন আজি বাৰুকৈ ঠেহ পাতিছে বেনীৰ শিকনিৰে তাক বুজাইছো কপালখনত আকৌ ৰঙাকণ বুলাইছো আজি তুমি আহিবা বুলি বুজি পাইছো বাহিৰত সেয়া কিহৰ কোলাহল কিহৰ সেয়া কৰুণাৰ আবাহন কোন সেয়া জাতীয় পতাকাৰে মেৰুৱা অজ্ঞাত অজ্ঞান দেহা তুমিতো এনেকে আহিম বুলি কোৱা নাছিলা তুমিতো ধুমুহা হৈ আহিলা মইতো মলয়া বতাহৰ আশাত আছিলো তুমিনো মৌন হৈ আহিলা মই তোমাৰ মাতটোৰ আশাত আছিলো তুমিচোন নয়ন তুমি জপাই আহিছা মই চকুজুৰিত নিজকে হেৰুৱাৰ আশাত আছিলো মই চকুজুৰিত নিজকে হেৰুৱাৰ আশাত আছিলো